ড্রাইভাৰজন ক'ত গ'ল বাৰু? হয় গোন্ধ, জোতাযোৰ গোন্ধ, লেতেৰা বস্তু গাত গ'লে। হেৰি, সেইখন অকণমান আঁতৰাই দিয়কচোন। হেৰি, আপোনাৰ গাত লাগিছে নেকি? গাত লাগিলে ক'ব। এই ড্ৰাইভাৰজন ক'ত গ'ল বাৰু? হয় চেচ, হেৰি, ভৰিখন অকণমান আঁতৰাই দিয়কচোন বুলি কৈছোঁ, আঁতৰাই নিদিয়ে কিয়? হেৰি, এনেকৈ যে কৈ আছে, আপোনাৰ গাত লাগিছে নেকি? গাত লাগিলে ক'ব। অঁ, এনেকৈ নিদিয়ে আহিব। কি কৰিছে? গাত লাগিছে নি? গাত লাগিলে।